হয় দক্ষিণ শৰ্মাৰ মানকাচৰ জিলাত বানৰ বিভীষিকা কমিছে যদিও কিন্তু ৰাইজৰ যি দুৰ্দশা দুৰ্দশা কিন্তু এতিয়াও কিন্তু যোৱা নাই দক্ষিণ ধৰ্মৰ মানকাচৰ জিলাৰ যি চুকচৰ অঞ্চলৰ যি মূল পথ আছে মূল পথত মই উপস্থিত আছোঁ ইয়াৰ সামগ্ৰিক দৃশ্য মই নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দখলক দেখুৱাম এনেদৰে কিন্তু দেখা গৈছে যে দক্ষিণ ধৰ্মৰ মানকাচৰ জিলাৰ যি চুকচৰ জিল চুকচৰ অঞ্চলৰ যি মূল পথ আছে পুথ এই পথৰে কিন্তু দৈনিক কিন্তু প্ৰায় হেজাৰ হেজাৰ মানুহ কিন্তু যাতায়াত কৰে সেই যাতায়াতৰ মূল পথতে কিন্তু এনেদৰে দেখা গৈছে যে ভাঙি চুৰি কিন্তু ইতিমধ্যে কিন্তু যাতায়ত অৱস্থা কিন্তু একে একেবাৰে ব্যাহত হোৱা পৰিলক্ষিত হৈছে কিয়নো ৰাইজে কিন্তু গাড়ী মটৰ তথা খোজকাঢ়ি যাবলৈ কিন্তু এই পথৰে কিন্তু চলাচল কৰিবলগীয়া হয় এই পথত কিন্তু এনেদৰে কিন্তু দেখা গৈছে যে পুখুৰী সাদৃশ্য পৰিৱেশে কিন্তু বিৰাজ কৰা পৰিলক্ষিত হৈছে কেইবাবাৰো কিন্তু দুৰ্ঘটনাও কিন্তু হোৱা পৰিলক্ষিত হৈছে জানিব পৰা মতে যোৱাকালিও কিন্তু ইয়াতে দুটাকৈ মটৰ চাইকেলত জিলা প্ৰশাসনে হয় নিশ্চয়কৈ ক'ব লাগিব যে দক্ষিণশালমৰা মানকা জিলাৰ মানে বানৰ কবলত বিভিন্ন জেগাত যি ক্ষতিসাধন হৈছে তাৰ ভিতৰত আমাৰ চুকচৰ অঞ্চলৰ ইপিনে হাজিৰহাট খুবাটৰ পৰা অহা যোৱা কৰা একমাত্ৰ সদাবস্থা পথ এইটো এইটো আমাৰ টেঙনামাৰী মন্দিৰৰ পৰা আহি কিনে আৰক্ষী চকীৰ মানুহে অহা যোৱা কৰা মানে একমাত্ৰ এইটো মানে সদাবস্থাত কিন্তু আমি দেখা পাইছোঁ যে এই পথটোত আজি এনেকুৱা এটা অৱস্থা হৈছে মানুহে অহা যোৱা নোৱাৰা কৰাব অৱস্থা হৈছে আজি এনেকুৱা অৱস্থাত মানুহে অহা যোৱা কৰিব মানে মিজুভান্দ আগত ৰাখি মানুহক এই বাটেদি অহা যোৱা কৰিব লগা হৈছে এই ক্ষেত্ৰত আমি বস্তুটো পৰিলক্ষিত কৰি আজি দেখিলোঁ যে যদি ইয়াত অতি সোনকালে টেম্পোরারি বাঁর দলং নাইবা যদি জেলা প্রশাসনের পৰা কোনো ধরনের ব্যবস্থা গ্রহণ নকৰে তেনেহলে এই অত্র অঞ্চলের মানুষের অহা যাওয়া করার মানে বড় অসুবিধার সন্মুখীন হব সেইভাবে আজি আমি আমার বি ডি ও স্যারক ধর কেন একটা মেমোরেডাম দো মেমোরেডাম আমার রিচিভ কপি দিছে সারে রিচিভ কপিটা আপনার আমি দিম গতিহে আপনার সংবাদ মাধ্যমৰ যোগেদি আমি পুনরায় জেলা প্রশাসন আর আমার বি ডি আহ্বান জানাম যে অচিৰেই আমাৰ এই অতৰ অঞ্চলৰ মাই মানুহৰ ৰাইজৰ সুবিধাৰ্থে অতি সোনকালে এই ঠাইটোত এটা দলং নিৰ্মাণ কৰি দিব লাগে আৰু পৰৱৰ্তী সময়ত এই কামটো যাতে অতি ভালকৈ কৰি দিব পাৰে তাৰ বাবে মই জিলা প্ৰশাসনক আহ্বান জনাইছোঁ আৰু আছে কথা পাতোঁ হয় এইটো আপোনাৰ বানপানী যেতিয়া আৰম্ভ হৈছিল তেতিয়াৰে পৰা ক'বলৈ গ'লে আৰম্ভ হৈছে ইয়াত আপনার বিভিন্ন জাতি জনগোষ্ঠীর মানুষ আছে আর এই মানুষবল একমাত্র যুক্ত মলাখা আর শুকচরা পঞ্চায়ত এই পঞ্চায়েতর ছাত্র ছাত্রী আছে মানে দুর্ভোগিয়া যাক বেমারী রোগী আছে বয়োজ্যেষ্ঠ মানুষ আছে সেই কিন্তু এই পথেৰে চলাচল লাগে আর আমি দেখি পাইছো কি এই ঠাইখনিত এনেকুৱা পৰিস্থিতি হওয়ার পিছত মানুহে তার পিছতো নিজের মানে দুর্ঘটনা সন্মুখত রাখি কিন্তু চলাচল করেছে আর কেবাটাও দুর্ঘটনা ইয়াত হয়েছে বলে আমি জানিব পার হয় নিশ্চিতকৈ ক'ব লাগিব এই পথ ভ্ৰমণ কৰিবলগীয়া কথা যে এই পথৰ ওপৰেদি যদি কোনোবা ৰোগীৰ এটা বেমাৰীয়ে যদি চিকিৎসালয় যাব লাগে এই পথৰ ওপৰেদি যাব লাগিব এই পথৰ ওপৰেদি এম্বুলেঞ্চ নাইবা মটৰ চাইকেল যাব নোৱাৰে মানুহ খোজ কাঢ়ি যাওঁতে ইয়াতে দুৰ্ঘটনাত পতিত হয় দক্ষিণ বা মানকাছ জিলা প্ৰশাসনে ইয়াৰ চকু কেতিয়া দিব তাক কিন্তু তাক লৈ কিন্তু প্ৰশ্ন উত্থাপন কৰিছে জিলা আচুৰ বিষয়ববীয়া শইকীয়াই ইতিমধ্যে ক'ব লাগিব দক্ষিণ মানকাছৰ জিলা প্ৰশাসনক আৰু ফেকামাৰী উন্নয়ন খণ্ডক লিখিত অভিযোগ দিছে যে অতি সোনকালে এই পথত এখন দলঙৰ ব্যৱস্থা কৰি ৰাইজৰ যাতায়াত ব্যৱস্থা সুচল কৰিবলৈ দাবী জনাইছে জিলা আচুৰ বিষয়বীয়াসকলে হিমন্ত মানকাচাৰৰ পৰা চাহ জানলী নিউজ এইটিন অসম নৰ্থ ইষ্ট